কবিতাৰ শিৰোনাম পৃথিৱী, কবি দেৱকান্ত বৰুৱা। কুন্দুৰ শতিকাৰ বুৰঞ্জী বিস্মিত কোণ সোণালী ক্ষণত, কোনো অপচৰি আহি ভাঙিলে তপস্যাকাৰ এটি কটাক্ষ। তোমাৰ চকুত প্ৰিয়া জ্বলেনে বিজুলী সেই সিদিনাৰ দৰে, উঠেনে ফুলনি হাঁহি তোমাৰ চেনেহ লাগি বননি শিয়ৰে। মেখেলাৰ পাতলিতি জ্বলেনে অযুত তৰা ৰিহাৰ আচলে, যি বসন্ত অহা নাই আনেনে সুৰভিতাৰ কলং উঠলে। যি পদুম বিচাৰিলো জীৱনৰ খালে বিলে, খাটিলো নৰ্দমা নোপোৱা পদুম পাহি তুমি এনে মোৰ বাৰু হেৰা মনোৰমা। পদুমৰ পাহিষৰে বসন্ত লেৰেলি পৰে মাৰ যায় তৰা, হাঁহি আৰু মৰণৰ অপূৰ্ব আভাৰে দীপ্ত এই বসুন্ধৰা। তুমিও মৰিবা সখী, শেষ হ'ব খেলি মেলি এই উপন্যাস। তোমাৰ প্ৰেমেৰে ৰঙা আজিৰ কবিতা হ'ব শব্দৰ বিন্যাস, সঁচা আৰু কল্পনাৰ মিছাবোলো শুনাই আমাৰ জীৱন। অমৰ কবিতা তাক সানিকিতো অমৃত নিষ্ফল ৰহন, ক্ষন্তেক যৌৱন প্ৰিয়া শুভিছে ক্ষন্তেক এই মৃত্যুভূমি। অৰ্থহীন জীৱনৰ কৰুণ ৰহস্য এয়া, অৰ্থতাৰ তুমি নিৰূপায়। পৃথিৱীৰ শোভা ঢাকি আকাশৰ বিষাদ নীলিমা, তুমি আৰু মই সজা প্ৰেমৰ পৃথিৱী এয়া মৃত্যুতাৰ সীমা। তুমি আৰু মই সজা প্ৰেমৰ পৃথিৱী এয়া মৃত্যুতাৰ সীমা।